আজিৰ পৰা বিপুৰিয়াৰ সিনাতলিয়া পথাৰত অনুষ্ঠিত হৈছে অসম ভাওনা সমাৰোহ আৰু মই উপস্থিত আছো অসম ভাওনা সমাৰোহ উদযাপন চলি আমাৰ সহযোগে দেখুৱাব যে হৰি নামৰ ধনীয়ে কুখল মাখল পৰিবেশৰ সৃষ্টি হৈছে এই ভাওনা সমাৰোহ চলিত যিহেতু আজিৰ পৰা সাতদিনীয়া কাৰ্যসূচীৰে বিপুৰিয়াৰ বাসুদেৱ নাট্য গোষ্ঠীৰ উদ্যোগত বৃহত্তৰ খৌৰাবাসী ৰাইজৰ সহযোগত অনুষ্ঠিত হৈছে ভাওনা সমাৰোহ আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ ভাওনাৰ বিভিন্ন দলসমূহ ইয়াতে অংশগ্ৰহণ কৰিব ইতিমধ্যে আজি পুৱাৰে পৰা এক উখল মাখল পৰিৱেশে ব্যাস কৰিছে ৰাজ্যখনৰ বিভিন্ন প্ৰান্তৰ পৰা ভকত বৈষ্ণৱ আহিছে মই সতীৰ্থ দেখুৱাইছে এইদৰে এক উখল মাখল পৰিৱেশে ব্যাস কৰিছে ভাওনা সমাৰোহস্থলীত মোৰ লগত আছে উদ্যোতাক মণ্ডলী কেনেকুৱা প্ৰস্তুতি কেনেকুৱা আমাৰ প্ৰস্তুতি অতি ভাল লাগিছে আজি যিহেতু আমাৰ প্ৰথম দিন সেই প্ৰথম দিন আমি জয়জাতে অসমবাসীক মানে এই ভাওনা সমাৰোহলৈ স্বাগতম জনাইছোঁ আমি সাতদিনীয়া কাৰ্যসূচী আঠদিন হয় আচলতে আমি শেষৰ দিনা আমি কোনো প্ৰতিযোগিতা কাৰ্যসূচী ৰখা নাই গতিকে সাতদিনীয়া কাৰ্যসূচীৰে আমি যি আজি প্ৰথম আৰম্ভণি আমাৰ আৰম্ভণিতে আমাৰ অঞ্চলবাসীৰ লগতে আমাৰ জিলাখনৰ বিভিন্ন প্ৰান্তৰ পৰা আইসকল ভক্তসকল আহি পেলাই আমাৰ মাজত সমবেত হৈছেহি আমি নথৈ সুখী এক উখল মাখল নান্দনিক পৰিৱেশৰ সৃষ্টি হৈছে হয় সকলোৱে খুব হৰি নামৰ ধ্বনিত আপ্লুত হৈ পৰিছে আমাৰ লগত আনসকল ব্যক্তি আছে আমি তেওঁলোকক জানিব কৰিম খোৰা অঞ্চলৰ প্ৰথমবাৰৰ বাবে এই পদক্ষেপ হয় খোৰা আমাৰ খোৰাবাসী ৰাইজৰ কাৰণে অতি আনন্দৰ দিন আমি দেখা নাই আগতে শুনিছোঁ আঁতৰত মাজুলীত হৈছে বুলি আমি গম পাইছোঁ কিন্তু প্ৰথমবাৰৰ বাবে আমাৰ খোৰা অঞ্চলত বাসুদেৱ নাট্যগোষ্ঠী আৰু সকলো ৰাইজৰ সহযোগত সাতদিনীয়াকৈ মৰ্ণাঢ্য কাৰ্যসূচীৰে সদৌ অসম ভিত্তিত ভাওনা প্ৰতিযোগিতা অনুষ্ঠিত হ'ব আমাৰ লগত আৰু এজন উদ্যোতা আছে বাসুদেৱ নাট্যগোষ্ঠীৰ এইটো যি প্ৰচেষ্টা নিশ্চয়কৈ মহাপুৰীয়া সংস্কৃতিক প্ৰচাৰৰ প্ৰসাৰত গুৰুত্বপূৰ্ণ ভূমিকা ল'ব কিমানমান ভাওনা দলে অংশগ্ৰহণ কৰিছে হয় আমি পোনপ্ৰথমবাৰৰ বাবে আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ ইয়াত সাতদিনত 14খন ভাওনা হ'ব গতিকে 14টি দলে ইয়াত অংশগ্ৰহণ কৰিছে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আহি আমাৰ ইয়াত আজি আমাৰ প্ৰথম কাৰ্যসূচী ইয়াত ভাওনা অংশগ্ৰহণ কৰিছে আমি সেয়েহে সকলো পূবদিকংবাসী ৰাইজৰ লগতে অসমৰ আমি সকলো ৰাইজৰ সহায় সহযোগিতা আৰু ইয়াত উপস্থিতি কামনা কৰিছোঁ নিশ্চয়কৈ এটা কথা মন কৰিব লাগে যে পূবদিকং অঞ্চলত প্রথমবাৰৰ বাবে এইদৰে অসম ভিত্তিক ভাওনা সমাৰোহ আয়োজন কৰিছে আৰু যাকে লৈ নেকি এতিয়া উখল মাখল পৰিৱেশৰ সৃষ্টি হৈছে আৰু হৰি নামৰ ধ্বনিৰে চৌদিশ মুখৰিত হৈ পৰিছে